জনাইছো ঈশান নিউজৰ দৰ্শকসকলক ষ্টুডিঅত মই সমীৰণ বৰঠাকুৰ যেহেতু বৰ্তমান সময়ছোৱাত অতিকৈ প্ৰাসংগিক হৈ পৰিছে বৰ্ষাস্ত্ৰী বুঢ়াগোঁহাই সন্দৰ্ভত ৰাজ্যজুৰি সৃষ্টি হোৱা প্ৰতিক্ৰিয়াৰ প্ৰসংগ আৰু এনে সময়ছোৱাত আন এটা প্ৰসংগ অতিকৈ চৰ্চিত হৈছে সেয়া হৈছে পূৰ্বতে জুবিন গাৰ্গ আৰু মন্ত্ৰী সঞ্জয় কিষাণৰ বিশেষ কেইটামান মন্তব্য কাৰণ মন্ত্ৰী সঞ্জয় কিষাণ আজি মুকলি আকাশৰ তলত জুবিন গাৰ্গ মুকলি আকাশৰ তলত কিন্তু একেখন অসমৰে একেই সন্তান কিন্তু সাধাৰণ এগৰাকী সন্তান সেয়া হৈছে বৰ্ষাশ্ৰী বুঢ়াগোঁহাই আজি কাৰাগাৰত গতিকে আলফা স্বাধীনৰ কিছু প্ৰসংগৰ সন্দৰ্ভতেই আলফাক সমৰ্থন কৰা বুলি গ্ৰেপ্তাৰ হৈছে বৰ্ষাশ্ৰী বুঢ়াগোঁহাই কিন্তু এনে সময়ছোৱাত আমাৰ সতীৰ্থ সাংবাদিকে সুধিছিল হেমাংগ ঠাকুৰীয়াক যে এই সকলোবিলাক বিষয় সন্দৰ্ভত কি ক'ব আৰু তেনে সময়ছোৱাত জুবিন গাৰ্গ আৰু মন্ত্ৰী সঞ্জয় কিষাণক ক্লিন চিট প্ৰদান কৰিছে বিজেপিৰ বিধায়ক হেমাংগ ঠাকুৰীয়াই জুবিন গাৰ্গে আলফাত যোগহে দিম বুলি কৈছিল আৰু এই মুহূৰ্তত আমি জনাব বিচাৰিছো সবিশেষ আৰু কি কি ক'লে জুবিন গাৰ্গ আৰু মন্ত্ৰী সঞ্জয় কিষাণক ক্লিন চিট প্ৰদান কৰিছে বিজেপিৰ বিধায়ক হেমাংগ ঠাকুৰীয়াই জুবিন গাৰ্গে আলফাত যোগহে দিম বুলি কৈছিল আলফালৈ যোৱা নাছিল তেওঁ দেশৰ বিৰুদ্ধে কথা কোৱা নাছিল আৰু সঞ্জয় কিষাণে আলফাক ক্ষমাহে খুজিছিল দেশৰ বিৰুদ্ধে কথা কোৱা নাছিল ক্ষমা খোজাটো অৱশ্যে বেয়া কৰিছিল সঞ্জয় কিষাণে বৰ্ষাশ্ৰীয়ে দেশৰ বিৰুদ্ধে কথা কৈছিল চুবুৰীয়া বহু শত্ৰু ৰাষ্ট্ৰ আছে দেশৰ ভিতৰত দেশৰ বিৰুদ্ধে কথা কৈ শত্ৰু ৰাষ্ট্ৰক উৎসাহিত কৰিলে ব্যৱস্থা ল'বই ছাত্ৰী বুলি বাছি নাযায় আমি জনাব বিচাৰিছোঁ বৰ্তমান সময়ছোৱাত সঞ্জয় কিষাণ আৰু জুবিন গাৰ্গৰ কিছু প্ৰসংগ আমি পূৰ্বৰ প্ৰতিবেদনসমূহতো আমি সবিশেষ সবিস্তাৰে জনাইছিলোঁ যাতে কা আন্দোলনৰ ভৰপক সময় আছিল সেই সময়ছোৱাতেই ৰাজ্যখনৰ জনতাৰ বাবে হাৰ্ট অফ জুবিন গাৰ্গে কৈছিল প্ৰয়োজনত আলফা স্বাধীনলৈ যাম মুকলিকৈ কৈছিল আৰু সেই খবৰ সংবাদ মাধ্যমতো প্ৰকাশ পাইছিল বিস্তৃত ৰূপত আৰু এতিয়া দ্বিতীয়টো কথালৈ আমি উল্লেখ কৰিব বিচাৰিছোঁ মন্ত্ৰী সঞ্জয় কিষাণক মন্ত্ৰী সঞ্জয় কিষাণৰ প্ৰসংগ আমি ক'ব বিচাৰিছোঁ অসম চৰকাৰৰ মন্ত্ৰী সঞ্জয় কিষাণে কেইদিনমান পূৰ্বে মুকলিকৈ আলফা স্বাধীনক ক্ষমা বিচাৰিছিল সেয়া হয়তো নকৈ কোৱাৰ প্ৰয়োজন নাই কিন্তু একেখন অসমতে ফেচবুকত পোষ্ট কৰাৰ বাবেই বা কবিতা লিখাৰ বাবেই বৰ্ষাশ্ৰী বুঢ়াগোঁহাইক গ্ৰেপ্তাৰ কৰা হ'ল দুটা মাহ ধৰি কাৰাৰুদ্ধ কৰি ৰখা হৈছে অতি দৰিদ্ৰ ঘৰখনৰ 19 বছৰীয়া ছাত্ৰীগৰাকী আজি কাৰাবন্দী গতিকে এই সকলোবিলাক বিষয় সন্দৰ্ভত বিজেপিৰ বিধায়কগৰাকীয়ে জুবিন গাৰ্গ আৰু মন্ত্ৰী সঞ্জয় কিষাণক ক্লিন চিট দিছে আৰু সমান্তৰালভাৱে দোষী হিচাপে ক'ব বিচাৰিছে বৰ্ষাশ্ৰীক আমি এই মুহূৰ্তত ভাষ্য শুনাম কথা এনেকুৱা ধৰণৰ হয় যে আমি সকলো ভাৰতীয় হয় আৰু আমি সকলো প্ৰত্যেকে ভাৰতীয় বুলি দাবী কৰোঁ আমি দেশৰ প্ৰতি আমাৰ আনুগত্য থাকিব লাগিব দেশৰ অখণ্ডতা আমি কিদৰে ৰাখিব পাৰোঁ দেশখনক কিদৰে একত্ৰিত কৰি ৰাখিব পাৰোঁ কিয়নো ভাৰতবৰ্ষৰ বহুতো শত্ৰু ৰাষ্ট্ৰ এতিয়াও আছে আপোনালোকে জানে ওচৰ চুবুৰীয়া ৰাষ্ট্ৰ বহুত শত্ৰু ৰাষ্ট্ৰ আছে এনে পৰিপ্ৰেক্ষিতত দেশৰ ভিতৰতে আমি একত্ৰিত হৈ থকাটো অত্যন্ত দৰকাৰ নহ'লে বাহিৰৰ সৈতে লাই পায় তো এনেকুৱা ধৰণৰ কথাবিলাকে নিশ্চয়কৈ দেশৰ যি সাৰ্বভৌমত্ব তাত আঘাত হয় আৰু নিশ্চয়কৈ এনেকুৱা ধৰণৰ তেওঁ যি পৰ্যায় নহওক ষ্টুডেণ্টেই হওক বা তেওঁ বা যিকোনো পৰ্যায়ত তেওঁ নাথাকক তেওঁ তেনেকুৱা ধৰণৰ যদি যিহেতু যিটো কবিতাৰ জৰিয়তে তেওঁ কিছুমান দেশ বিৰোধী মন্তব্য কৰিছে তো সেইটো শাস্তিমূলক ব্যৱস্থা লোৱাটো অত্যন্ত দৰকাৰ নহ'লে সমাজত অৰাজকতাৰ সৃষ্টি আৰু এতিয়া কাৰণে উচিত পদক্ষেপে লৈছে মন্ত্ৰী সঞ্জয় কিষাণেও
একটা কামেই করেছিলেন আলফা ক্ষমা বিচারিছিলেন জুবিন জাগে কইছিলেন ব্যবস্থা কি হবে সঞ্জয় কিষাণ ডাঙরিয়ে ক্ষমা বিচারিছে কিন্তু দেশের বিরুদ্ধে পড়া নাই সংগঠনের ক্ষমা বিচারিছে ভুল করেছে ক্ষমা বিচারতো ভুল করেছে বারো ইতিমধ্যে আমার কইছে আমার পড়োশী আমার নেতৃবৃন্দ কইছে কিন্তু কথা হল যে দেশের বিরুদ্ধে পড়া নাই এই বিষয়টা বেলেগ ইয়াত হল দেশের বিরুদ্ধে কইছে দেশের সার্বভৌমত্বর আঘাত চলা দেশের সংহতির বিরুদ্ধে কথা কইছে জুবিন গার্গে তো মুকলিকৈ কৈছিল না আলফাত যাম বলে কোয়া আলফাত যাম বলে কৈছে একটা বেলেগ কথা কিন্তু দেশের বিরুদ্ধে কোয়া নাই বিরুদ্ধে কথা বিরুদ্ধে কোয়া নাই আর জুবিন গার্গ জুবিন গার্গে সেই সময় যেটা কৈছিল সেইটো যেটা কৈছিল মিনিংটো টোটেলি বেলেগ আছিল কিয়নো আমার আলফাত যাম বলে কৈছে কিন্তু আলফাত যোৱা নাই আলফাত গেলে হয়তো পরিস্থিতি বেলেগ হলে কব খোঁজা নাই আপনার আলফাত সচাই যায় বেলেগ হব কিন্তু আলফাত যাম বলে কৈছে কিন্তু আলফাত যোৱা নাই পরিস্থিতি বেলেগ একটা কথা এনেকুৱা ধরনের হয় যে আমার আমি সকল ভারতীয় ভারতীয় হয় আর আমি সকলে প্রত্যেকে ভারতীয় বলে দাবি করব আমি দেশের প্রতি আমার আনুগত্য থাকব দেশের অখণ্ডতা অখণ্ডতা আমি কিদরে রাখব পড়ো কিদরে একত্রিত করে রাখব কেন ভারতবর্ষের বহুত শত্রু রাষ্ট্র এটাও আছে আপনাদের জানে অসর সুবরের রাষ্ট্র বহুত শত্রু রাষ্ট্র আছে এনে পরিপ্রেক্ষিত দেশের ভিতরতে আমি একত্রিত হয়ে থাকা অত্যন্ত দরকার নাহলে বাহিরের সত্যি লাই পাই তো এনেকা ধরনের কথাবিলাকে নিশ্চয়কৈ দেশের যে সার্বভৌমত্ব তাত আঘাত আছে আর নিশ্চয়কৈ